প্ৰচৰচিত এখন পোষ্টাৰ। এই পোষ্টাৰখন হৈছে ৰাহুল গান্ধী। আৰু এই পোষ্টাৰখনক লৈ এতিয়া চৰ্চা অব্যাহত আছে। অসন্তুষ্ট কংগ্ৰেছৰ দলে এতিয়া কংগ্ৰেছে বিভিন্ন ঠাইত আজিৰ দিনটোতো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। কালিও আমি জনাইছিলো যে কালিও ক্ষুণ্ণ কংগ্ৰেছীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই বিশেষ পোষ্টাৰখন আমি দেখাইছোঁ, সেই যিখন বিশেষ পোষ্টাৰ য'ত দহটা মূৰৰ ৰাহুল গান্ধী, সেই পোষ্টাৰখন এক্সত দিয়া হৈছিল। লগত এটা পোষ্ট আছিল, ভাৰত খতৰে মে হে, পোষ্টাৰ ওপৰত আছিল টেগলাইন ভাৰত খতৰে মে। আৰু লগতে সেই পোষ্টাৰখনৰ লগত লিখা আছিল, হি ইজ নিউ এজ ৰাৱণ, এণ্টি ৰাম, এণ্টি ধৰ্ম, এণ্ড হিজ এইম ইজ ডেষ্ট্ৰয় ইণ্ডিয়া, এটা পোষ্ট দিয়া হৈছে। তাৰপিছত ৰাহুল গান্ধীয়ে নিজৰ মত ব্যক্ত কৰিছে এই পোষ্টাৰখনক লৈ। তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ কৈছিলে যে দহটা মূৰ আছে, ভাল কথা, কাৰণ দহটা মূৰ থাকিলে বহু কাম কৰিব পৰা যায়। কিন্তু অসন্তুষ্ট কংগ্ৰেছী, ৰাহুল গান্ধীক ৰাৱণৰ লগত তুলনা কৰিছে। এই ফটোৰ দ্বাৰাই বুজায় যে বিজেপিৰ যি ছ'চিয়েল মিডিয়া চেল বা তেওঁলোকৰ যি ছ'চিয়েল মিডিয়াৰ যিসকল মানুহ আছে তেওঁলোকে কিমান নিকৃষ্ট মনোভাৱৰ মানুহ, আৰু ইয়াৰ বিৰুদ্ধে কংগ্ৰেছ দলে সমগ্ৰ ভাৰতবৰ্ষত প্ৰতিবাদ কৰি আছে। অসন্তুষ্ট হৈ পৰিলে গোটেই বিষয়টো লৈ, গোটেই প্ৰসংগটোক লৈ, আৰু কংগ্ৰেছে দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। কালিও প্ৰতিবাদ সাব্যস্ত কৰিছে, আজিও অব্যাহত। সমগ্ৰ দেশত প্ৰতিবাদ সাব্যস্ত কৰাৰ সমান্তৰালভাৱে ৰাজ্যতো বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। কালিও গুৱাহাটীত প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল, প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে। আৰু আজিৰ দিনটো ঠাইত সোণাৰীত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, তেজপুৰত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে, কৰিমগঞ্জত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আৰু লগতে কোৱা হৈছে এই সুস্থতা মানি লোৱা মানুষ, ভারতবর্ষের মানুষের 80% মানুষ বিজেপির বিপক্ষে ইতিমধ্যে চলে গেছে। তাই বিজেপি আজকে রাজনৈতিকভাবে আমাদের সঙ্গে লড়াই করতে পারছে না। আজকে ইডি, সিবিআই, সিআইডি বিভিন্ন সংস্থা লাগিয়ে আমাদের মুখ যাতে বন্ধ করা যায়। আজকে রাহুল গান্ধী সম্বন্ধে খুচরা ঘটনা হচ্ছে, রাহুল গান্ধীকে রাবণের সঙ্গে তুলনা করা হচ্ছে। রাজনৈতিকভাবে লড়াই করুন, আজকে রাজনৈতিকভাবে লড়াই করা সেই বিজেপির ক্ষমতা নাই, আজকে সেই খুচরা ঘটাচ্ছে, আমরা ভয় করি না। কারণ কংগ্রেসের যুবরাজ রাহুল গান্ধীক লই যি পোস্টার বা যি পোস্ট দিয়া হয়েছে তা সহজভাবে মানি নলয় কংগ্রেসে, দলটোৱে মানি নলয়। তেওঁলোকৰ যুৱৰাজক এনেধৰণে উপলুঙা কৰা বা এনেধৰণে যিধৰণৰ এটা পোষ্ট, যিখন পোষ্টাৰ আমি কথা কৈ আছোঁ, যিখন পোষ্টাৰৰ কথা কৈছোঁ, এনেধৰণে এই পোষ্টাৰক লৈ তেওঁলোকে কোনো পধ্যে মানি নলয়। আৰু বিশেষভাৱে তেওঁলোকে এই কথাও উল্লেখ কৰিছে যে এয়া অপমান কৰা হৈছে, তেওঁলোকৰ যুৱৰাজক অপমান কৰা হৈছে, আৰু এই ধৃষ্টতা কোনো পধ্যে মানি লোৱা নহ'ব। আৰু তাৰ ওপৰত ভিত্তি কৰিয়ে আজি দুটা দিন ধৰি এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে কংগ্ৰেছ।